সকল JYOTIKAMIXYTৰ মই JYOTIKAই আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিও। ফ্ৰেন্ডছ আপোনালোকে মন কৰিছেনে এই চাদৰখন যোৱাকালি মই এটা ভিডিও দিছিলো তাৰ পাৰ্ট 2 টো আজি দিম বুলি কৈছিলো। সেই আজি আপোনালোকৰ ওচৰলৈ চাদৰখন পিন্ধি আহিছো। এই চাদৰখন কমপ্লিট কৰিলো ফেব্ৰিক ৰঙেৰে আৰু কেনেকৈ কৰিছো তাৰ এটি ভিডিও লৈ আহিছো আৰু সকলোকে জনাইছো ৰঙালী বিহুৰ বহুতো শুভেচ্ছা। আৰু অকন মন কৰিছেনে মই যে কাণত পিন্ধি আছো কাণফুলিযোৰ জাপি আৰু ডিঙিত পিন্ধি আছো এই গহনা। আপোনালোকে যদি এই ভিডিওটো চোৱা নাই তেনেহলে আপোনালোকে এবাৰ ডেসক্ৰিপশনত লিংক দি থম, চাবলৈ নাপাহৰিব। আৰু আহকচোন তেনেহলে দেৰি নকৰি ভিডিওটোৰ মাজলৈ যাওঁ। ফ্ৰেন্ডছ মই ইয়াৰ আগৰটো ভিডিওত কৈ থৈছিলোঁ যে চাদৰখন মই কি চাদৰ লৈছিলোঁ আৰু কি ৰং ব্যৱহাৰ কৰিছিলোঁ আৰু কেনেকৈ মই এইবোৰ আঁকি লৈছিলোঁ। আপোনালোকে নিশ্চয় ভিডিওটো চাইছে। একেবাৰে সৰু এটা ভিডিও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। যদি নাই চোৱা আপোনালোকে আকৌ চাব পাৰিব, মই ডেসক্ৰিপশনত লিংকটো দি থম। ইয়াতে লৈছোঁ এডাল 4 নম্বৰ ফ্লেট ব্ৰাছ। ইয়াতে ইচ্ছা কৰিলে গোল্ডেন য়েল্লো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। উজ্জ্বল হ'বৰ কাৰণে য়েল্লোটো ব্যৱহাৰ কৰিছিলোঁ। ইয়াতে অকাৰ য়েল্লো মাজে মাজে দিব পাৰে আৰু ইয়াতে ৰঙা ৰংটো ব্যৱহাৰ কৰিছোঁ আৰু মাজত সেউজীয়া ৰংটো দিছোঁ। সেউজীয়াৰ ঠাইত নীলা ৰঙো দি পেলাই আপোনালোকে কৰিব পাৰে। আৰু যদি 3D আউটলাইনাৰ থাকে তেনেহ'লে আউটলাইনাৰ দিব পাৰে। প্ৰথমতে মই 4টা জাপিত 3D আউটলাইনাৰ নীলা ৰংটো ব্যৱহাৰ কৰিছিলোঁ যদিও মোৰ পচন্দ হোৱা নাছিলে। তাৰপিছত ফ্ৰেন্ডছ মই সেই মাজৰ সোণালী ৰঙৰ ফুলপাহৰ লগত মিলাকৈ 3D আউটলাইনাৰে লৈছিলোঁ। যিহেতু ব্ৰাছ দি কৰিবলৈ যথেষ্ট সময় লাগিব সেইকাৰণে আউটলাইনাৰ দি কৰোঁতে অলপ খৰকৈ কৰিব পৰা যায়। মই 3D আউটলাইনাৰ যিটো অকাৰ মানে গোল্ডেন য়েল্লো সেইটো দি পেলাই গোটেই জাপিখিনিৰ কাষে কাষে এনেকৈ দি দিছিলোঁ। আপোনালোকৰ হাতত যদি চমকি থাকে চমকিও আপোনালোকে লগাই ল'ব পাৰে। এইটো চাওক ফ্ৰেন্ডছ, এনেকৈ এই জাপিসমূহৰ কিনাৰে কিনাৰে একেবাৰতে কমপ্লিট কৰিছিলোঁ। আৰু মই ইয়াতে দুটা মোৰ ৰঙা ৰং শেষ হৈছে, হালধীয়া ৰঙো ঠিক সেইদৰে ৰঙা ৰং দুটাই আৰু প্ৰায় হালধীয়া ৰঙো ঠিক এক বটল শেষ হৈছে আৰু এনেকুৱা টিউব দুটা লাগিছে। আৰু এই এনেকৈ গোটেই চাদৰখন মোৰ কমপ্লিট হৈ গৈছে। আৰু এনেকৈ চাওকচোন কি কৰি আছোঁ। এখন যেহেতু কটনৰ চাদৰ হয় ইয়াত সেইকাৰণে ফ্ৰেমটো অঁতৰাই থওঁতেও মোৰ একো অসুবিধা হোৱা নাছিলে। আৰু তলত লৈছিলোঁ আগৰ ভিডিঅ'টোত কৈছোঁৱে এখন ডাঠ কাপোৰ। আৰু এনেকৈ মই এই 3D কালাৰটো দি সম্পূৰ্ণ জাপিসমূহ কৰি লৈছিলোঁ। আচলৰ মানে চাদৰখনৰ আগে পিছে এনেকুৱা ধৰণৰ 2 লাইন জাপি দিছিলোঁ যদিও মাজত মই 2 লাইন দিছোঁ। পিন্ধোতে হয়তো ধৰিব পাৰিছে কেনেকৈ জাপিসমূহ কৰিছোঁ। ইয়াৰ মেখেলাখন কৰিবলৈ এনেকৈ 2 লাইন বা 3 লাইন দি লৈ পেলাই মেখেলাখন কৰিব পাৰি। মই যিহেতু মেখেলাখন সম্পূৰ্ণ হোৱা নাই সেইকাৰণে আজি নেদেখুৱালোঁ বাৰু। আৰু মেখেলাখন মুগাৰ পিন্ধিলে বেছিহে ভাল লাগিব, ৰঙাৰ লগত মুগা মানে বেছি ভাল লাগিব। বা সেউজীয়া মেখেলা পিন্ধি পেলাই সেউজীয়া ব্লাউজ পিন্ধিব পৰাকৈ এই ধৰণে চাদৰখন আমাৰ ৰেডি হৈ গ'ল। চাওকচোন মাজৰ সেইটো এটা নিউ ষ্টাইলৰ আজিকালি চাদৰত থাকে নহয়, তেনেকৈ দি পেলাই মই চাদৰখন কমপ্লিট কৰিছিলোঁ। আৰু পিন্ধি আপোনালোকক দেখুৱাইছোঁ, গম পাইছে। আৰু আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব কেনেকুৱা লাগিছে। এয়া চাওক ফ্ৰেন্ডছ ফাইনেল লুকটো। ফ্ৰেন্ডছ আগৰ ভিডিঅ'ত কৈছোঁৱে যেতিয়া ৰংখিনি শুকাই যায় 24 ঘণ্টাৰ পিছত এই ধৰণে ইস্ত্ৰি উল্টাকৈ লৈ ইস্ত্ৰি কৰি দিলে আমাৰ চাদৰখন আৰু ধুনীয়াকৈ ৰংটো ইয়াতে মিলি যাব। এইদৰে ফ্ৰেন্ডছ চাদৰখন কৰাৰ পিছত কাষৰ যিটো পটি আছিল তাৰ মাজে মাজে মই অকণ বৰফি নিচিনাকৈ ৰঙা চিন দি লৈছিলোঁ। পিন্ধোতে হয়তো ধৰা পৰিছেই নহয়নে। ফ্ৰেন্ডছ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই JYOTIKAই সকলোৰে পৰা বিদায় লৈছোঁ। ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। পুনৰ ৰঙালী বিহুৰ শুভেচ্ছাৰে আজিলৈ আহোঁ।